নমস্কাৰ ND24 বিশেষ অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছো বৰ্তমান আমি উপস্থিত হৈছো টিংখাঙত আৰু টিংখাঙৰ এগৰাকী আদৰ্শ শিক্ষক জয়দত কোঁৱৰ আমাৰ লগত আছে তেখেতে কৃষি কৰ্মৰ দ্বাৰা এক সংস্থাপনৰ বাট মুকলি কৰি লৈছে আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম আৰু প্ৰথমে মই সমগ্ৰ দিশটো দেখুৱাবলৈ বিচাৰিছো বৰ্তমান আমি আছো তেখেতৰ যিটো ফিছাৰী আছে যত তেখেতে মৎস্য পালন কৰে সেই ফিছাৰী কাখত আমি ৰৈছোহি তাৰ লগতে তেখেতৰ গাহৰি ফাৰ্ম আছে তাৰ লগতে বিভিন্ন প্ৰজাতি তেখেতে চৰাই বিভিন্ন প্ৰজাতি কুকুৰা আদি তেওঁ ইয়াতে পোহে আৰু এখন বিখাল তেওঁৰ বাৰী আছে যত কি কি আছে বুলি ক'লে ভুল হ'ব আসলে কি নাই হেতুহে ডাঙৰ কথা বৰ্তমান আমাৰ লগত আছে জয়দত কোঁৱৰ নমস্কাৰ আপোনাক স্বাগতম জনাইছো প্ৰথম যদি আমি পুখুৰীটো পৰা ষ্টাৰ্ট কৰো কি কি মাছ আপুনি ইয়াত মিল থৈছে ইয়াত আছে বাহু ৰৌ মিৰ্কা চিতল তাৰ পিছত চন্দা ক্ৰছ এনেকৈ আছে কিমান ডাঙৰ হ'ব আপোনাৰ এই ফিছাৰীটো পুখুৰীটো 6 বিঘা আছে 6 বিঘা আছে হয় আৰু এই পুখুৰীটোৰ পৰা আপুনি কিমান টকা উপাৰ্জন কৰিবলৈ সক্ষম হয় প্ৰতি বছৰে গড় হিসাবে যদি আমি চাও আমি 4 লাখ 5 লাখ মান টাকা প্রতি বছরে লাভবান হয় লাভ কি কি মাছ আছে বলি বাহু আছে রৌ মির্কা ছন্দা গৰছ নাকি হয় এই যেটো ফিছাৰী হে ফিছাৰীটো পায় তেখেতৰ গড় হিসাবে প্ৰতি বছৰে সোয়া যায় 5 পৰা 6 লাখ টাকা তেখেতে উপাৰ্জন কৰিবলৈ সক্ষম হয় আৰু সমগ্ৰ যিখন আপোনাক গোটেই বাৰীখন আমি দেখিছো বিভিন্ন ধৰণৰ ইয়াত ফলমূল গছ আছে হাক পাছলি আছে বিভিন্ন ধৰণৰ আছে কিমান আপোনাৰ গোটেই বাৰীখন ডাঙৰ গোটেই বাৰীখন মোৰ এতিয়া 33 বিঘা আছে 28 বিঘা আছিল আৰু 5 বিঘা বাহিলে 33 বিঘা হ'ল এতিয়া ইয়াতে তামুল বাৰী কল বাৰী নেমু বাৰী এনেকৈ কৰিছো আৰু ইটো সাইডত অলপ বটানিকেলও কৰিছো না ওখৰি বাগিচা আজি এটা দেখিছে সজিনা বাগান এনেকৈ সাবগিসা দেখিছো আমি সাবগিসা আপনি কিমান কইটো আছে সাবাগান 50 বিঘা আছে 50 বিঘা এটো এটো প্লটৰ পৰা বাদ দে আৰু মোৰ মাটি আছে বাহিৰত তাত আছে গাহৰি গঠালে যদি আহু আমি আপুনি দেখিছিল আপুনি খুব বিঘাত সন্মতভাৱে খুব সফা কৰি গাহৰি আপুনি পালন কৰি আছে গাহৰি ক্ষেত্ৰত কিমান লাভ হৈছে বা মাজতে সোয়াইন ফ্লু প্ৰভাৱ এটা দিবগত পৰিছিল তাৰ কেনেকুৱা ধৰণৰ প্ৰভাৱ আপোনাৰ ক্ষেত্ৰত পৰিছিল যোৱা বছৰ যেটো আফ্ৰিকান সোয়াইন ফিভাৰ It was প্ৰায় 8 লাখ মান টাকা গাহৰি হেৰুৱালো 59 টা গাহৰি মৰিলে আৰু এতিয়া আকৌ জেনেটা নাকো নতুনকৈ হাই কৰিছো এটা 7 জন মান গাহৰি ৰাখিছো হয় জয়দত কোঁৱৰৰ যিখন বাৰী হে বাৰীখনত কি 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 আছে হেয়া কবলৈ গলে যিখন তালিকা ব দিঘলিয়া হ'ব কি কি নাই হেয়া হে তালিকা সমূহ হ'ব বৰ্তমান যেহেতু আমি পুখুৰী পাৰত আছো দখকলে দেখি ভাল পাব যে পুখুৰী পাৰত সমগ্ৰ পুখুৰী পাৰটো এতিয়া নাইকল গছৰে এদৰে আগুৰি আছে আৰু বিভিন্ন তেখেতৰ ইতিমধ্যে কৈছে যে কলৰ বাগান আছে নেমুৰ বাগান আছে তাৰ লগতে ঔষধি বনৰ এখন বাগান তেখেতে খুলি থৈছে তাৰ লগতে চাহ বাগিচা আছে আৰু বিভিন্ন প্ৰকাৰ তেওঁ চৰাই আছে এই সকলোখিনি আমি একাধিকমে দখকলক দেখুৱাই যাবলৈ আমি চেষ্টা কৰিম আৰু কেৱল কৃষি কৰ্মে কিদৰে তেখেতে সংখ্যা চলাইছে বা কিমান তেখেতে উপাৰ্জন কৰিবলৈ সক্ষম হৈছে আন 10 জনক তেখেতে সংস্থাপন দিবলৈ সক্ষম হৈছে তাৰ লগতে যিসকল নিবনুৱা আছে লাখ লাখ নিবনুৱা আছে তেওঁলোকক এটা সংস্থাপনৰ বাট কৃষি কৰ্মৰ যোগেদি এটা সংস্থাপনৰ বাট তেখেতে দেখুৱাই দিছে 10 জনৰ বাবে তেখেত আদৰ্শ হৈছে এই সকলোখিনি সামৰি আমি দেখুৱাই যাবলৈ চেষ্টা কৰি যাম হয় আদৰ্শ শিক্ষক জয়দত কোঁৱৰৰ যিখন বাৰী হে বাৰীখনত ইতিমধ্যে আমি কৈছো যে বিভিন্ন ধৰণৰ ফলমূল আছে আৰু বিভিন্ন ধৰণৰ ইয়াত বিশেষ বিশেষ প্ৰজাতি কিছুমান তেওঁ গছ ৰুই থৈছে তাৰ মাজতে এবিধ বিশেষ প্ৰজাতিৰ গছ আমি দেখিবলৈ আমি পাইছো হসৰাসৰ অসমত এনে ধৰণৰ গছ দেখিবলৈ পোৱা নাযায় কি হয় আপুনি যদি বুজাই দিয়ে ভাল হ'ব এজপা অসমীয়া ভাষাত কিবা আছে যদি নাজানো কিন্তু অৰুণাচলী ভাষাত ইয়াক মাকাত বুলি কয় আৰু ইয়াক মছলা হিচাপে ব্যৱহাৰ কৰে আৰু ইয়াত মাংসৰ লগত ৰান্ধিলে খুব পান সুস্বাদু হৈ পৰে খুব সুন্দৰ সুগন্ধি খাবলো মানে টেষ্টি হৈ যায় এবিলাক আপুনি কেনেকে সংগ্ৰহ কৰিছে বা আমাৰ মাটিত হবলৈ সাকে যথেষ্ট কষ্ট হয় আপুনি কিমান হজতনে এবিলাক ডাঙৰ কৰিবলৈ সক্ষম হৈছে এবিলাক প্ৰথমতে মই ভাবিছিলো ইয়াত নহব নেকি কেবাবৰ চেষ্টা কৰি হোৱা নাছিলে তাৰছত এবাৰ যেনেবা হল মই অৰুণাচলৰ পানীটো লগালো ইয়া আগতে অসমৰ ৰাজবা পাইছিলো নাম ৰূপত দীপ গগৈ বুলি জনা ঘৰ তেওঁ পাও আনিছিলো তেওঁ পা বসাবও নোৱাৰিলো কিন্তু এবাৰ অৰুণাচলৰ পানীটো বসালো আৰু এতিয়া লাগিছে দেখোন ধুনিয়াকে আৰু অসমত ধুনিয়াকে হ'ব হয় গতিকে বিশেষ প্ৰজাতি এয়া হৈছে মছলা যি মাংস লগত খোৱা যায় বা বিভিন্ন আঞ্জাত দিলে খুব ধুনিয়া এটা ইয়াৰ সোৱাদ আহে এই মছলা গতিকে অতি কষ্টে তেখেতে এইবিধ মছলা ইয়াত তেখেতে ৰুইছে এই বিশেষ মছলা আৰু মই ইতিমধ্যে কৈছো যে তেখেতৰ বাৰীখনত যথেষ্ট ফল মূল আছে বিভিন্ন প্ৰকাৰৰ কিছু যিবিলাক সাধাৰণতে হসৰাসৰ দেখা পোৱা যায় তেনে বস্তু কিছুমান আমি দেখিবলৈ পাওঁ মই বৰ্তমান দেখুৱাইছো যে এখন কলৰ বাগান যথেষ্ট ইয়াত কলপুলি আছে আৰু ইয়াত আমি কলডিলৰ আৰম্ভ কৰি কলৰ ঠুকাও লাগি থকা আমি দেখা পাইছো বিভিন্ন ঠাইত আমি সেই বিষয়ত কিছু কথা জানিম কি দৰে তেখেতে আপডাল কৰিছে বা কি দৰে আগবঢ়াই নিছে প্ৰথম কথা হৈছে আপুনি যেহেতু কল খেতি কৰিছে ইয়াত বিভিন্ন ধৰণৰ ফল কুহিয়া পা আৰম্ভ কৰি আনাৰ যথেষ্ট আমি দেখিছো কলৰ পৰা আপুনি কিমান লাভ কৰিবলৈ সক্ষম হয় প্ৰত্যেক বছৰে কলৰ পৰা তেনেকৈ বিশেষ লাভ নহয় মোৰ এই জীৱ-জন্তুখিনিৰ কাৰণে খাদ্য হয় ধৰকে গাহৰিৰ কাৰণে খাদ্য হয় আৰু নিজৰো অলপ এই চৰাই চিৰিকটিকেইটাৰ কাৰণে হৈ যায় তাৰপৰা অলপ বিকো আৰু ধৰি লওক 1 লাখ 1.5 লাখমান টকাৰ ফল বেচোঁ আৰু ইয়াত মোৰ 12 বিধ কল আছে মানে তুলসী কল মালভোগ কল চেনি কল 3 বিধ আছে জাহাজী কল 3 বিধমান আছে ভীমকল আৰু মনোহৰ এনেকৈ মানে 12 বিধ কল আছে মুঠ 12 বিধ কল আছে 12 বিধ কল আছে হয় মুঠ 12 বিধ বিশেষ কল তেখেতে ইয়াত কলৰ খেতি কৰিছে বিভিন্ন ধৰণৰ ফল মূলো আমি দেখিছো কুহিয়া পা আৰম্ভ কৰি আনাৰস যথেষ্ট আমি দেখিছো আনাৰস যথেষ্ট আপুনি লগাই থৈছে আৰু বিশেষ আৰু কিবা ধৰণৰ বিশেষ ফল আছে নেকি ফল এতিয়া ইয়াত কাজিনেমু আছে কাজিনেমু মোৰ 12 বিধ আছে বিভিন্ন সুগন্ধিৰ কাজিনেমু আছে জৰা নেমু কাজিনেমু বালাজী নেমু ইলাচী নেমু এনেকৈ কৈ নেমু 12 বিধ ৰাখিছোঁ তাৰোপৰি মাটি কঁঠাল আপোনালোকে দেখিছে এইটো মাটি কঁঠালৰ জাত নাই বুলি কয় কিন্তু মাটি কঁঠাল মোৰ 3 বিধ জাত আছে জাতৰ কি কি পাওঁ জাতকেইটা নাজানো হয় 3টা হাইট লাগে আৰু হয় দৰ্শকসকলে দেখি নিশ্চয় অনুমান কৰিব পাৰিছে তেখেতে এইদৰে নিজৰ বাৰীখনত বিভিন্ন ধৰণৰ ফল মূল তেখেতে ৰুইছে আৰু সেইবিলাক ডাঙৰ কৰিছে তেখেতে বিকিবলৈ সক্ষম হৈছে জীৱ-জন্তুক খোৱা হৈছে তেখেতে এইখিনি কথা উল্লেখ কৰিছে আপোনাৰ 33 বিঘা যিখন বাৰী বিভিন্ন ধৰণৰ ফল মূলৰ গছ আছে শাক পাচলি আছে মাছ আছে গাহৰি আছে আপোনাৰ বিভিন্ন ধৰণৰ প্ৰজাতিৰ চৰাই আছে সেয়া আমি দেখাম পিছৰ পৰ্যায়ত কিন্তু এই গোটেইখিনি চোৱা চিতা কৰিবলৈ আপুনি কিমান মানুহ ৰাখিবলগীয়া হৈছে মুঠতে এতিয়া আগত মানুহ মই 42জন ৰাখিছিলোঁ এতিয়া মানুহ কমাব লগা হ'ল বিভিন্ন কাৰণত এতিয়া 20জনহে ৰাখিছোঁ 20জন মানুহেৰে দিয়ে মানে কাম অৰ্থাৎ আপুনি 20জন লোকৰ সংস্থাপনৰ বাটো মুকলি কৰি দিছে হয় নিশ্চিতভাৱে 20জন মানুহ ধুনীয়াকৈ এইটো পৰীক্ষাভাৱে এইখিনি হৈ আছে আকৌ ইয়াৰ পৰাও বেলেগ উপকৃত হোৱা মানুহ আছে ধৰি লওক মাছ বেপাৰী গাহৰি মাংস বেপাৰী ফল মূলৰ বেপাৰীবিলাকো ইয়াৰ পৰা উপকৃত হৈছে হয় এইদৰে এতিয়া তেখেতে নিজে যিহেতু কৃষি কৰ্মৰ যোগেদি নিজৰ বাৰীখন সজাই লৈছে ইয়াৰ পৰা বহুতক তেখেতে সংস্থাপনৰ বাট দেখুৱাইছে তাৰ লগতে বহুতৰ বাবে সংস্থাপনৰ পথ তেখেতে মুকলি কৰি দিছে আৰু সেইবাবে চাগে তেখেতে আদৰ্শ কৃষকৰ বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল আপুনি কোন চনত আদৰ্শ কৃষকৰ বঁটা লাভ পাইছিল চনটো এতিয়া মোৰ বিশেষ মনত নাই বোধকৰো 20তে হ'ব নেকি 2020 আপুনি সুন্দৰকৈ যিহেতু বাৰীখন আপুনি সজাই পৰাই লৈছে প্ৰত্যেকবিধ বস্তু ইয়াত আমি দেখিছোঁ ঔষধি গছৰ পৰা আৰম্ভ কৰি ফল মূললৈকে সকলোখিনি দেখিছোঁ এইখিনি ক্ষেত্ৰত আপুনি বেংকৰ পৰা ঋণ ল'বলগীয়া হৈছিল নেকি বা কিবা চৰকাৰী সাহায্য কাৰ পৰা বিচাৰিবলগীয়া হৈছিল নেকি বেংকৰ পৰা লোন মানে লোন তেনেকৈ লোৱা নাই কিন্তু প্ৰথম অৱস্থাত মোৰ অৱস্থা একদম বেয়া আছিলে একেবাৰে দৰিদ্ৰ আছিলোঁ মানে ৰাস্তা নাছিলে আৰু তেতিয়া হুগনখিৰি গাঁৱলীয়া বেংকৰ পৰা 8000 টকা লোন এটা লৈছিল হয় 8000 টকাৰে তেখেতে মাত্ৰ 8000 টকাৰে তেখেতে নিজৰ এই বাৰীখন এনে পৰি থকা মাটিখিনি তেখেতে খেতি কৰা আৰম্ভ কৰিছিল আৰু সেই খেতি ফল এতিয়া দেখা পোৱা গৈছে তেখেতে বছৰি কেবা লাখ টকা এতিয়া উৎপাদন কৰিবলৈ সক্ষম হৈছে এয়া হসা অৰ্থত কবলৈ গলে বহুতৰ বাবে আদৰ্শ বা বহুতৰ বাবে তেখেতে এনেকুৱা ধৰণৰ পথ মুকলি কৰি দিছে যা এনেকুৱা ধৰণৰ কিছু যদি মাটি এনে আছে এনে ধৰণে তেওঁলোকে এই মাটিখিনি সৎ ব্যৱহাৰ কৰি উপাৰ্জনৰ বাবে এক পথ উলিয়াই লব সকলোৱে পাৰে জয়দত কোঁৱৰ 33 বিঘাৰ যিখন বাৰী য'ত তেখেতে বিভিন্ন ধৰণৰ ফলমূল পৰা আৰম্ভ কৰি শাক-পাচলি পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ বস্তু তেখেতে লগাই থৈছে সেই বাৰীখনৰ এটা অংশত আমি দেখিছো ঔষধি গছৰ এখন সৰু বাগান য'ত বিভিন্ন ধৰণৰ ঔষধি গছ তেখেতে ৰুই থৈছে আৰু যিবিলাক আচলতে বিভিন্ন ঠাইত মানুহে বিচাৰি হাবাতুৰি খাবলগীয়া হয় মধুমেহ ৰোগৰ আৰম্ভ কৰি হৃদৰোগলৈকে কেঞ্চাৰৰ পৰা আৰম্ভ কৰি তেজ পৰিষ্কাৰ কৰালৈকে সেই সকলোখিনি ঔষধি গছৰ গছ ইয়াত লগাই থোৱা আমি দেখিবলৈ পাইছো আমি যদি আপোনা পাই জানিব বিচাৰো কি কি আপুনি ঔষধি গছ লগাইছে আৰু কোনবিধ ঔষধি গছে কি কামত ব্যৱহাৰ হয় কি ৰোগত ব্যৱহাৰ হয় আপুনি বুজাই দিলে আমি ভাল পাম এইবা আপোনালোকে ওচৰতে দেখিছে এইটো ইনসুলিন প্লান্ট বুলি কয় ইয়াক ডায়াবেটিস না সুগাৰ বেমাৰীৰ কাৰণে দৰকাৰ যাৰ ইনসুলিন কম থাকে এইটো নিয়মীয়াকৈ খালে ইনসুলিনটো নিয়মীয়া হয় এইটো ইনসুলিন প্লান্ট আছেটো আপোনালোকে আগলৈ দেখিছে সাবা সেনেক গছ মই প্ৰথমে দৰ্শকসকলক ইনসুলিন প্লান্টৰ বিষয়ে দেখাবলৈ চেষ্টা কৰিছো দীঘল দীঘল পাত থকা এয়া আছে ইনসুলিন প্লান্ট আৰু মধুমেহ ৰোগ বৰ্তমান সমাজত আমি চাওঁ মধুমেহ ৰোগী সংখ্যা যথেষ্ট বেছি আৰু মধুমেহ ৰোগত এবিধ ঔষধে কাম দিয়ে আৰু তেখেতে নিজৰ বাৰীত এই ইনসুলিন প্লান্টটো লগাই থোৱা আমি দেখিছো যেটো বৰ্তমান যুগত অতি দৰকাৰী আৰু আপুনি কিছু ঔষধি গছৰ কথা আপুনি কৈছিল এই আলমণ্ড আগলৈ বলক তাতে আছে এই জোপা হল সাবাসনিক গছ এইখিনি সাবাসনিক গছ হয় এইটো কেঞ্চাৰ ৰোগৰ কাৰণে ইয়াৰ পথ্য ভাল আৰু ইতিমধ্যে প্ৰমাণিত হৈছে এই কেঞ্চাৰ ৰোগ সুস্থ কৰে বুলি পেলাই এইটো কেঞ্চাৰ ৰোগৰ কাৰণে ভাল ঔষধ হয় মই পুনৰ দৰ্শকসকলক কিছু ওচৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইবিধ যিবিধ ঔষধি গছৰ কথা কোৱা হৈছে কেঞ্চাৰ ৰোগীসকলৰ কাৰণে বা কেঞ্চাৰ ৰোগৰ কাৰণে যুঁজাৰ ক্ষেত্ৰত এইবিধ ঔষধি গছে কামত দিয়ে বুলি ইতিমধ্যে কৈছে আৰু প্ৰমাণো হৈছে আৰু কি ধৰণৰ আপোনাৰ এয়া তাত আছে লক্ষ্মী তৰু হয় এইটো ব্লাড পৰিষ্কাৰ কাৰণে তেজ পৰিষ্কাৰ কাৰণে এইটো খুব ভাল লক্ষ্মী তৰু আৰু অন্যান্য কামটো দৰকাৰ হয় কিন্তু ব্লাড পৰিষ্কাৰ কাৰণে বহুত ভাল এইখিনিতে এটা প্ৰশ্ন মনলৈ আহিছে এই ঔষধি গছসমূহ আপুনি সংগ্ৰহ কৰা কৰিলে এইখিনি বিভিন্ন উৎসৰ পৰা কৰিছোঁ কেতিয়াবা নেটতো অৰ্ডাৰ দি পেলাই আনিছোঁ কেতিয়াবা বিশেষ মানুহৰ পৰা সংগ্ৰহ কৰিছোঁ এতিয়া যদি কোনোবা মধুমেহ ৰোগ থকা লোকে আপোনালোকে যদি যোগাযোগ কৰে তে আপোনাৰ পৰা সংগ্ৰহ কৰিব পাৰিব বা যদি কৰ্কট ৰোগত আক্ৰান্ত কোনোবা লোকে যদি বিচাৰে আপুনি চাকে নিশ্চয় হেল্প কৰিব সহায় কৰিব আপোনাৰ পৰা ল'ব পাৰিব তেওঁলোকে নিশ্চয় মই তেনেকৈ কোনোবাই বিচাৰিলে মই ইয়াৰ সঁচুৰ দি পঠিয়াই দিওঁ আৰু ঔষধৰ কাৰণে দৰকাৰ হ'লে কাটি মেলি দি পঠিয়াই দিওঁ আৰু ইয়াৰ পৰা যদি সঁচ বিচাৰে সঁচু মই লগত দি পঠিয়াই দিওঁ ইতিমধ্যে বহুত মানুহে নিছে ইয়াৰ পৰা নিজৰ বাৰীত লগাইছেগৈ হয় কোনোবা লোকক যদি দৰকাৰ হয় এনেসমূহ ঔষধি গছ যিবোৰ ঔষধি গছ সাধাৰণতে ক'তো পোৱা নাযায় সাধাৰণতে বিচাৰিবলৈ পোৱা নাযায় কোনো নাৰ্চাৰী তেনেধৰণৰ গছ পোৱা নাযায় এই তেনেকুৱা ধৰণৰ ঔষধৰ গছৰ পুলি এই জয়দত কোঁৱৰৰ হাতত পাব তেওঁলোকে যোগাযোগ কৰি ল'ব পাৰে মই পুনৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ তেওঁ সৰু যিহেতু ঔষধি গছৰ বাগিচাখন তাত কিন্তু এনেকুৱা ধৰণৰ কিছু ঔষধি আছে যিবিলাকে ৰোগ নিৰাময় কৰিব পাৰে আৰু তেখেতে অতি সযতনে এখন বাগিচা ইয়াত ৰাখিছে মই দেখুৱাইছোঁ ইয়াত তেজ চফা কৰাৰ পৰা আৰম্ভ কৰি কৰ্কট ৰোগৰ পৰা আৰম্ভ কৰি মধুমেহ আদি বিভিন্ন ৰোগৰ বাবে তেখেতে এইদৰে এতিয়া এই বাগিচা তেখেতৰ বাৰীৰ এটা চুকত এইদৰে এতিয়া এইখন Horu, Ohudi Bagisa, Ohudi Bagan, Tekete, Toraikoilese, or Lukokoliapa, Pokito Hose. Ami Aru de Huazapolis Takum, Tekete, Aru Kiki Korise, Aru Teketo Hatot, Kenuad Honor Pokiase, Imosorayase, Ba, Belek Belek Honor, Kukurase, Hebiko, Miss Anibolis Takum, Teketo, Ami Agolizabolis Takum. Zoidot Barikot Ami Agbai Goitakota Ami Ketbur, Arugoso Potamasoku, which is Zivla Hadante, Botoman Puana, Ami Okodigoso, Zikon Bagisa, the Quasilotapa, Agbai Note, Amasokut Puril, a bit Bikek Pulieta, Bikek Gosor, a bit Gosor Bikekotase, Nilo Control. Upon his Zonadia, Docolo, Niso, Hubita, Vegos, Bitopa, Nilo Control, your contronology disease. Our খাদ্যনলী জীবনবোৰ বেমাৰ আটাইবিলাক বেমাৰ ই ভাল কৰাত সহায় কৰে আৰু ই খাবলৈ অলপ তিতা দু কণ্ঠ পৰিষ্কাৰ কৰাত খুব ফলপ্ৰসূ ঔষধ সচৰাচৰ আমাৰ আশে পাশে যিবিলাক বননি থাকে তাত বহুত ধৰণৰ ঔষধি গছ থাকে আমি বহুতে হয়তো ঔষধি গছসমূহ চিনি নাপাওঁ বা আজিকালি হেবিলাক হেৰাইও গৈছে আৰু তাৰ মাজতে কিন্তু এদৰে তেখেতে সংৰক্ষণ কৰি ৰখাৰ চেষ্টা কৰিছে এইসমূহ ঔষধি গছ আৰু তাৰ যিসমূহ গুণাগুণ সেই গুণাগুণৰ বিষয়ে তেখেতে ভালকৈ অধ্যয়ন কৰিছে আৰু ইয়াৰ পৰা হয়তো লোকসকলে ভাল ফলে পাব আৰু তেখেতে এদৰে সংৰক্ষণ কৰাৰ চেষ্টা কৰিছে যেটো এটা ভাল কথা আমি ফলমূল হাতপাচলি চাহ বাগিচা পা আৰম্ভ কৰি মাছ গাহৰি পা আৰম্ভ কৰি আমি দেখিছো যে ঔষধি গছ যেটো আজি দিনত পোৱা না যায় এক প্ৰকাৰে মহৌষধ এইবিলাক আৰু এইবিলাক এতিয়া জয়দত কোঁৰে সংৰক্ষণ কৰি ৰাখিছে নিজৰ বাইখনত তেনদৰে আমি আৰু যদি আগবাঢ়ি যাওঁ আমি চাই কৰিবলৈ চেষ্টা কৰিম বাৰিখনত আমি যিমানে আগবাঢ়ি গৈ আছো আমাৰ চকুত কিছু কিছু ধৰণৰ বিশেষ পুলি আমাৰ চকুত পৰি গৈ আছে যিখিনি আমি দৰ্শকক দেখুৱাবলৈ আমি যত্ন কৰিছো আৰু যাৰ উপকাৰিতা বিষয়ে আমি দৰ্শকক জনাবলৈ আমি বিচাৰিছো এইজোপা এবিধ বিশেষ পুলি বিশেষ গছ এইজোপা নাম হৈছে তিতাবাহক আৰু এই তিতাবাহক এইজোপা গছে যি বাত বিষ সমস্যা থাকে সেই বাত বিষ সমস্যা নিৰাময় কৰা ই সহায় কৰে আৰু তাৰ লগতে নিমোনিয়া আদি ধৰণৰ যিসমূহ বেমাৰ থাকে সেই বেমাৰটো এবিধ খুব ভাল ঔষধ তাৰ লগতে যদি কাবাৰ হাপানি থাকে সাহনি থাকে এজমা জাতীয় যদি কাবাৰ বেমাৰ থাকে এবিধ গছে কিন্তু খুব সহায় কৰে ইয়াৰ আগটো খাব লাগে ন পাতত দি ইয়াৰ আগটো পাতত দি বা পুৰি এই ভাজু খাব পাৰে ইয়াৰ গা মানুহৰ যেতিয়া গা বিষয় ভাল কৰে হয় ইয়াৰ আগটো পাতত দি খাব পাৰে ভাজি খাব পাৰে বিভিন্ন প্ৰকাৰে খাব পাৰে ইয়াৰ আগটো যদি খোৱা হয় বিভিন্ন তেনে ধৰণৰ বেমাৰৰ পৰা নিৰাময় পোৱা যায় বুলি কোৱা হয় আৰু ই বৈজ্ঞানিকভাৱে প্ৰমাণিত আমি আৰু আগবাঢ়ি যাম এনেকুৱা ধৰণৰ যদি কিছু বিশেষ গছ বা কিছু বিশেষ পুলি আমাৰ চকুত পৰে আমি হেয়া দেখুৱাই যাবলৈ চেষ্টা কৰিম আৰু আমি বৰ্তমান তেওঁৰ কেইটামান ইমো চৰাই আছে যিকিটা অতি ডাঙৰ আৰু বিশেষ ধৰণৰ তেখেতৰ আৰু চৰাই কিছুমান আছে তাৰ মাজতে যদি আমি কিবা বিশেষ বস্তু দেখো আমি দেখুৱাই যাবলৈ চেষ্টা কৰিম যেহেতু তেখেতৰ বাৰীখন ৩৩ বিঘা বহুখিনি বস্তু আছে দেখুৱাবলৈ আমি দেখুৱাই যাবলৈ চেষ্টা কৰিম মাথো আৰু এটা দৃশ্য দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰিছো যেটো হচৰাচৰ দেখি পোৱা নাযায় মোৰ পিছফালে এখন যিখন বাৰী আছে তাত আপুনি দেখিছে দৰ্শকলে দেখিছে ইয়াত সজিনা গছ ইয়াত বহু পৰিমাণে সজিনা গছ আছে বৰ্তমান সজিনা লাগি থকা নাই যদিও কিছুদিন আগলৈকে ইয়াত সজিনা লাগি আছিল আৰু সজিনা আমি গুণাগুণৰ বিষয়ে আমি বহুতেই জানোৱেই সজিনা ১০০ গুণ সম্পন্ন এবিধ ফলো ক'ব পাৰি বা শাক বুলি ক'ব পাৰি ভাজিও খায় মানুহে বিভিন্ন প্ৰকাৰে খায় কিমান সজিনা গছ আছে আপোনাৰ আৰু কি কয় ইয়াত সজিনা ১০০ আছিলে এতিয়া ধুমুহাত ভাঙি ৪০-৫০ জোপামান আছে গৈ এতিয়া সজিনাটো এটো ১২ মহীয়া এটা সবজি বুলি ক'ব লাগিব ফলৰ দিনত ফল অন্যান্য পাতটো থাকে 12 মাহ আৰু ফুল ইয়াৰ 12 মাহ থাকে ইয়াৰ ফুলটো খুব সুস্বাদু খাদ্য সুন্দৰ আহাৰ ফুলটো আপুনি যেটো আপোনাৰ পথ বাইখনলৈ সোমাই অহা পথ সেই পথটো মই এবাৰ দৰ্শকক দেখুৱাবলৈ পুনৰ চেষ্টা কৰিছো প্ৰত্যেকটো পথৰ সাইডে সাইডে এইদৰে আনাৰসৰ গছ আৰু এইদৰে এতিয়া সুন্দৰ সুন্দৰ আনাৰস ইয়াত ইয়াত লাগি আছে গছত সুন্দৰ সুন্দৰ আনাৰস লাগি আছে আমি বিশেষ আহি থাকোতে আমি মন কৰিছিল খুব সাপৰত অমিতা লাগি আছে বিশেষ প্ৰজাতি কিবা অমিতা নেকি খুব সাপৰতে লাগি থকা লাগিছিল এবোৰ অমিতা বিলাক কিছুমান স্বপ্ন আছে তাৰ পিছত ভেনা আছে দুবিধে আছে অমিতা ইয়াত আপনি হাসি পুলিও কথা কৈছিলে হাসি পুলি আছে হাসি হাসি প্রায় 1000 মানে আছে হাসি পুলি কথা মই দৰ্শকলক কৈ লব বিচাৰিছো হাসি পুলি পা আতৰ নিৰ্মাণ কৰা হয় হাসিৰ ডিমান্ড যথেষ্ট বেছি কিন্তু হাসি পা আতৰ বনোৱা মাজত কিছু তাৰ বিশেষ কিছু কিন্তু প্ৰসেস আছে হাসি পুলিৰ বিশেষকৈ পোকে খাব লাগে আপুনি হয়তো ভালকৈ মুটকো জানিব সেই পোকটো ইয়াত থাকে পোৱা যায় না যায় মই নাজানো তাৰ হাসিৰ পোকে খাব লাগে এটো কাৰণে পোকটো খালে আসলে হাসি নহয় মানে আগৰ নহয় আতৰ নহয় পোকৰ পিছতে আকৌ মানে এটা ফাংগাছ লাগিব লাগিব সেই ফাংগাছটো মাৰিবৰ কাৰণে যেটো গজজোপা যেটো তেল নিখৰণ কৰিব হেতুহে আতৰ হয় আৰু খুব দামী হয় হেতু আতৰ খুব দামী হয় মই পুনৰ এটা দৃশ্য দখলত দেখবলৈ চেষ্টা কৰিছো মই নেদেখুৱাই পৰা নাই আসলতে সাপৰতে এইদৰে অমিতা খুব সাপৰতে গজজোপা মুটকো সাপৰ আৰু ইয়াতে এতিয়া অমিতা এইদৰে লমালমে লাগি থকা দেখা পোৱা গৈছে অকল এজোপা বুলি নহয় অমিতা তলত আনাৰস আৰু দেখিব এইদৰে এতিয়া অমিতা গছ বিভিন্ন ধৰণৰ গছ আৰু তেখেতে নিজৰ যেহেতু বাৰীখন যথেষ্ট ডাঙৰ 33 বিঘা বাৰীখনলৈ হুমাই আহা পথটো এটো পথতে ইমানখিনি আছে আৰু প্ৰত্যেকবিধ ফলে আসলতে আছে আমি হসা অৰ্থত ক'বলৈ গ'লে এনেকৈ ক'ব লাগিব যে আপোনাৰ বাৰীত কি নাই কাৰণ প্ৰত্যেকবিধ ফলে আমি এখন বাৰীত দেখিছো বিভিন্ন প্ৰকাৰৰ কলৰ কথা কোৱা হল 12বিধ কল তেনেকৈ ধৰণৰ বিভিন্ন ধৰণৰ ফলমূলে বাৰীখন তেওঁ ৰাখিছে আৰু তাৰ লগতে চাহ বাগিচা আছে নথকা বস্তু নাই বুলি ক'ব পাৰি আৰু এজন আদৰ্শ কৃষক তেখেতে এই বাৰীখন যিমান সযতনে ৰাখিছে তাৰপা যিমানখিনি তেখেতে মুনাফা লাভ কৰিছে তেখেতৰ পৰিয়ালটো চলিছে তেখেত এজন আদৰ্শ কৃষক আৰু 10 জনৰ বাবেও আদৰ্শ হয় মই ইতিমধ্যে দৰ্শকলৈ উল্লেখ কৰিছিলোঁ যে আদৰ্শ কৃষক জয়দত্ত কোঁৱৰে নিজৰ বাৰীত খেতি কৰাৰ উপৰিও তেখেতৰ ওচৰত বহু ধৰণৰ পক্ষী আছে তাৰে এবিধ পক্ষী মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে ইমো পক্ষী এনেকুৱা ইমো তেখেতৰ ওচৰত 4টা আছে যথেষ্ট ওখ পাখ যদি দৰ্শকলৈ দেখে প্ৰায় মোৰ সমানে এই এবিধ চৰাই ওখ হ'ব আমি আপোনাৰ পৰাই জানিব চেষ্টা কৰিছোঁ অলপ ভয়ো লাগিছে ওচৰলৈ যাবলৈ তথাপিও কোপা আনিছিলে আপুনি আৰু কিমান আছে ইমো মোচৰ এতিয়া 4টাহে আছে আৰু ইমোকেইটা মই 3টা আনিছিলোঁ শোণিতপুৰৰ পৰা যোৱা বছৰ 2020ত বেচিলোঁ 7টা আৰু এই যোৱা বছৰ বেচিলোঁ এতিয়া আৰু 2টা পোৱালি আছে মাংস হিচাপে খোৱা হয় নেকি এইটো একচুয়ালি মাংস হিচাপে খোৱা হয় পোহা হয় কিন্তু এতিয়ালৈকে আমাৰ অসমত মানে এটো এভেইলেবল হোৱাৰ কাৰণে মাংস খোৱাগৈ নাই আৰু এটো যদি কোনবা এতিয়া নিজৰ ঘৰত পুহিব বিচাৰে কিমান দাম দি পুহিব লাগিব ইয়াত কি পদ্ধতিৰে ৰখা হয় আসলে কি খায় বা কেনে খায় পোহাটো একেবাৰে সহজ মানে এই বেমাৰ আজাৰবিলাক কম জায়গাতে থাকে তাৰ উপৰিও ইয়াত ঘৰ দুৱাৰ নালাগে গঁৰাল বা ঘৰ দুৱাৰ একো নালাগে ৰ'দ লৈ থাকিব পাৰে বৰষুণত তিতি থাকিব পাৰে বা ঠাণ্ডাও সহ্য কৰিব পাৰে গৰমো সহ্য কৰিব পাৰে চালি এখন হ'লে চালি নহ'লেও হয় একো নহ'লেও হয় আৰু খাদ্য হিচাপে ইয়াৰ মানে যিটি খায় বিভিন্ন ধৰণৰ বস্তু খায় গছৰ পাত খায় ফুল খায় শাক পাচলি পেলনীয়া শাক পাচলিবিলাক খায় খাদ্যৰ কাৰণে ইয়াৰ চিন্তা নাথাকে আৰু বিশেষ ধৰণৰ আপুনি পক্ষী কথা আমি শুনিছিলোঁ আপোনাৰ ওচৰত আছে বুলি বিশেষকৈ কিছু ধৰণৰ কুকুৰা যিবোৰ সচৰাচৰ পোৱা নাযায় তেনেকুৱা ধৰণৰ কি কি আছিল আপোনাৰ চৰাই কুকুৰা বুলি ক'লে কৰকনাথ আছিলে কৰকনাথ চিল্কি চিকেন কৰকনাথ মুৰ্গীটোৰ বিশেষত্ব কি কৰকনাথ মুৰ্গীটো বিশেষত্ব মানে ইয়াৰ চৰ্বি কম আছে চৰ্বি কম হোৱাৰ কাৰণে ৰোগীয়ে মানুহ খাব পাৰে আৰু কোলা হয় বহুতে ভাবে কোলা কারণে এটা অখদিও প্রভাব পড়ে বলি হবে তার পিছতে সিল্কি চিকেনও একে কোলা হয় মাংসটো হয় আছিল আদর্শ কিকক জয়দেব কোঁৱৰ আৰু আমি তেখেতৰ যিখন 33 বিঘা মাটিত তেখেতে যিখন বাড়ি তেখেতে বাড়ি নিৰ্মাণ কৰি লৈছে হে আমি দেখুৱালো তাত কি কি আছে আমি দেখুৱালো গাহৰি পাম আৰম্ভ কৰি মাছলকে আৰু বিভিন্ন ধৰণৰ ফল ফুল পাম আৰম্ভ কৰি ঔষধি গছলকে তেখেতে ইয়াত ৰাখিছে লগতে এনে ধৰণৰ পক্ষী ইমোছৰা যিটো সাধাৰণতে অসমত পোৱা নহয় এটো এটা অষ্ট্ৰেলিয়ান পক্ষী তেখেতে নিজৰ লগত ৰাখিছে আৰু এইদৰে তেখেতে এতিয়া নিজৰ বাৰীখনত সকলো ৰাখিছে আৰু সংস্থাপনৰ এক বাট তেখেতে মুকলি কৰিছে আৰু 10 জনৰ বাবে আন 10 জনৰ বাবে তেখেত বৰ্তমান আদৰ্শ স্বৰূপ হৈ পৰিছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা